লাগিছে, সেইদিনাখনে ময়ে ফাৰ্ষ্ট ময়ে দেখা পালোঁ। তাৰমানে তেওঁ সিফালৰ পৰা পেচাক কৰি আহি চোতালত আহি আছে। তাৰ মই ইটো ঘৰ ইফালে উত্তৰদি ঘৰটোৰ বাৰণ্ডা মই নামছোঁ, নামি মাতটো দি কিয়াবা টেৰেং বেৰেংকৈ আহিছে। তাৰপিছত ধৰি পেলাই মই তেওঁ আহি কি আকৌ ধুনীয়াকৈ বহিল, বহি পেলাই ঘুমালে। তাৰপৰা মই দাউৰি গৈছোঁ, দাউৰি গৈছোঁ, আকৌ কি হৈছে কি হৈছে বুলি তাৰমানে তেওঁক মাথা চাথা লাৰি পিচিছে, লাৰি কৈছোঁ এই মানুহ মাতবা লাগব নেকি, হেৰি মইতো দাঙিব নোৱাৰিম, ককাক ঘুমাওঁ থাকিব উঠাব নোৱাৰোঁ। সেনেকৈ ক'লে কিবা কৈ আছে মানুহটো, যে কৈ থাকোঁতে তেতিয়া মই ভাবিছোঁ মই বুজি পাওঁ, একো কথা বুজি পাওঁ নাই, নাপাই ফেলে ধৰি এই বিনয় শৰ্মাকো কৈছোঁ আৰু আৰু আমাৰ যিকেইটা মানুহ কি মানুহ এই ভিতৰত আছিল সেইকেইটাকো কৈছোঁ আহি এনেকুৱা এনেকুৱা হৈছে, যে তেওঁ আহি দেখোঁ খোজকাঢ়ি কৰি আহি দেখোঁ বহিল, বহি উঠি সোমালে, কিবা হৈছে এতিয়া। তাৰপিছত মই সুধিলোঁ কিবা কিবা বুজি বুজি যায় কথাবিলাক কিবা ভৰ ভৰাই গৈছে, মই একো বুজি নাপালোঁ। সেই কথা যাচোঁ বুলি কৈ সিহঁতক খেৰে তেনেকৈ গোটেই মাখা দাউৰি গৈছে, আৰু যাই পানী চানি ঢালছি ধৰ ধুই ঠাই দি লগ লগ মেডিকেলকে লৈ গৈছে বিলত। তাত আকৌ ঘূৰাই আনিছে, যে আকৌ বমি কৰি দিছে অলপ নিয়াৰ পিছতে। তাৰপিছত ফ্ৰী বাৰত ধৰি আকৌ ভূঁই পখুৰি আকৌ লৈ গৈছে চিভিলত, যন্ত্ৰ লৈ যাওঁ তেওঁলোকে আকৌ জি এম চি ব্যৱহাৰ কৰিছে। সেইখিনিয়ে কথা আৰু কি কওঁ, আজি ঢুকাইছে। আজি বহুত দুখৰ কথা, আমাৰ মাজৰ ককা এজন গ'ল আমাক এৰি, বহুত ভাল আছিলে তেখেতে আৰু সদায় পুথি চাইছিলে। তেখেতৰ যোৱা 7 তাৰিখে প্ৰেচাৰ ষ্ট্ৰক হ'ল মঙ্গলদৈ চিভিলত, তাৰপিছত আমি জি এম চিলৈ আমি লৈ গ'লোঁ, কিন্তু তেখেতক আমি বচাব নোৱাৰিলোঁ, ব্ৰেইনত ব্লিডিং হৈছিলে। আৰু আজি তেওঁ যোৱাৰ কাৰণে আমি সকলো পৰিয়ালে মৰ্মাহত হৈছোঁ, আৰু চাৰিদিন থাকিলে, চাৰিদিনত যথেষ্টখিনি কৰিছিলে। আৰু আমাৰ বিধায়ক বসন্ত দাস মহোদয়ও তাতে আমাক যথেষ্টখিনি সহায় কৰিছে, আৰু আমাৰ নিৰিবিলি বৃদ্ধাশ্ৰম পৰিচালনা সমিতিও আমাক গোটেইখিনিয়ে আমাক লাগি দিছে, আৰু জিলা প্ৰশাসনেও আমাক সহায় কৰিছে। আৰু আজি দুখৰ মাজতো এটা সুখৰ কথা, যিহেতু ৰাইজে আমাক বৃদ্ধাশ্ৰমখন চলাই নিয়াত সহায় কৰিছে, ৰাইজে আমাক বহুত দিছে, সেইকাৰণে আমি ৰাইজকো আমি দিব বিচাৰিছোঁ। আজি নেত্ৰদান কৰা হৈছে ককাৰ দুটি চকুৰে, দুজন ব্যক্তিক অন্ধ লোকক যাতে দৃষ্টি দিব পাৰে তাৰ এক প্ৰয়াস কৰি আমি আগবাঢ়িছিলোঁ। অলপতে ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটিয়ে আমাৰ চিকিৎসা চকু চিকিৎসা শিবিৰ পাতিছিলে, তাতে চকু দান সম্পৰ্কত আলোচনা হৈছিলে, আৰু আমি ভাবিছিলোঁ আৰু ভাবি আজি দিলোঁ। লগতে আজি আমাৰ সমিতিৰ সকলো আৰু পৰিয়ালবৰ্গও মান্তি হ'ল, আৰু যিটো মণি চহৰীয়া তেখেত এজন সমাজসেৱক, তেখেতেও আমাক এই ক্ষেত্ৰত সাহস দিলে যে দিয়াটো ভাল হ'ব, আৰু তেখেতৰ চকুজুৰি দান দি আমি আজি লৈ আহিছোঁ। আমাৰ গোটেই সপৰিয়াল আছে, তেওঁ মুদৈবৰীত আছিলে, তেওঁ পুত্ৰ সন্তান নাছিলে, য'ত আজি বহু বছৰ হ'ল তেওঁ ঘৰৰ বাহিৰতে আছিলে, আৰু তেওঁ এগৰাকী জীয়ৰী আছিলে, জীয়ৰীগৰাকীৰো আৰ্থিক অনাটনৰ কাৰণে পিতৃক চোৱাৰ কিছু বাধা হোৱাৰ কাৰণে আমি বৃদ্ধাশ্ৰমত তেখেতক ৰখাৰ ব্যৱস্থা কৰিছিলোঁ। তেওঁ ভদ্ৰেশ্বৰ বড়ো, আমাৰ ইয়াতে তেওঁ প্ৰায় 3 মাহ হৈছে, তেওঁ 70 বছৰ বয়স।